নমস্কাৰ বন্ধু বান্ধৱীসকল মই আজি বিশেষ কথা এটা কাৰণে ভিডিঅ'টো বনাইছোঁ কথাটো যদি আপোনালোকৰ ভাল লাগে কথাটো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব যাতে সকলোৱে কথাটো একমত হয় কথাটো হৈছে কি এই যে আমাৰ পি ডব্লি ৰাস্তাবিলাকত কিছুমান মানুহে কিছুমান এ চবেতো নহয় কিছুমান মানুহে ডাঙৰ ডাঙৰ বাহন চলায় ডাঙৰ ডাঙৰ গাড়ীবিলাক মানে ইমানেই স্পীড চলায় যেনিবা সিহঁতৰ বাপেৰ প্ৰপাৰ্টি বাপেৰৰ ৰাস্তা কিনি থৈ দিছে বেলেগ মানুহৰ অধিকাৰ নাই উৰুৱাই উৰুৱাই লৈ যায় প্লেইন উৰা দি উৰুৱাই উৰাই লৈ যায় আৰু আগে পিছে মানুহবিলাক নাচাই খুন্দিয়াই লৈ যাব বিচাৰে এই এনেকুৱা মানুহবিলাক কাৰণে মানুহবিলাক আজিকালি যধে মধে এক্সিডেণ্ট যধে মধে ডেথ তেনেকুৱা মানুহবিলাক হৈ আছে যাৰ বুকু খালী হৈছে সিহে বুজি পাইছে তাৰ যন্ত্ৰণাটো সিহঁতি বুজি পাইছেনে সেইকাৰণে সিহঁতি যধে যধে মধে এক্সিডেণ্ট হৈ মৰে সেইকাৰণে চৰকাৰে যাতে এনেকুৱা মানুহবিলাকক অতি সোনকালে মানে যাতে ৰাস্তাত শ্ল'কে গাড়ীবিলাক চলায় সেইকাৰণে মই চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ যাতে এনেকুৱা ডিচিপ্লিন এটা দিয়ে যাতে গাড়ীবিলাক শ্ল'কে চলায় আৰু সাধাৰণ মানুহৰ জীৱন যাতে এনেকৈ ধ্বংস নহওক সেইটোৱে মই প্ৰাৰ্থনা কৰিছোঁ ধন্যবাদ